নগাঁও আৰক্ষীৰ অভিযান তীৰ মাফিয়া বাবুল আহমেদক বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে নগাঁও আৰক্ষী জালত বাবুলৰ সহযোগী আসান আহমেদ আৰু কুকল চন্দ্ৰ দাস আৰক্ষীৰ অভিযানৰ পূৰ্বে বাবুল আহমেদৰ পলায়ন এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ ঘনিষ্ঠ হৈছে বাবুল আহমেদে ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলাইছিল তীৰৰ বেহা আই পি এলৰ জোৱাৰ সৈতেও জড়িত বাবুল আহমেদ বিখ্যাত তীৰ মাফিয়াৰ বিৰুদ্ধে নগাঁও আৰক্ষীৰ অভিযান এই মুহূৰ্তৰ ব্ৰেকিং নিউজ তীৰ মাফিয়া বাবুল আহমেদক বিচাৰিয়ে অভিযান আৰম্ভ কৰিছে আৰক্ষীয়ে নগাঁও আৰক্ষীৰ জালত পৰিছে বাবুলৰ সহযোগী আসান আহমেদ আৰু কুশল চন্দ্ৰ দাস আৰক্ষী অভিযানৰ পূৰ্বে বাবুল আহমেদৰ পলায়ন এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ ঘনিষ্ঠ হৈছে বাবুল আহমেদে ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলাইছিল তীৰৰ বেহা আই পি এলৰ জোৱাৰ সৈতেও জড়িত বাবুল অসম গ্ৰামীণ বিকাশ